নমস্কাৰ বন্ধুসকল, আসাম ষ্টাডি 365 লৈকে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি আমাৰ লেকচাৰ নম্বৰ 4, য'ত অসম ইতিহাসৰ 20টা MCQ আমি ডেইলি ইয়াতে প্ৰেক্টিছ কৰোঁ। আৰু আজি ক্লাছটোলৈকে ডাইৰেক্ট প্ৰথম কুৱেশ্যনটোৰ পৰা গৈছোঁ। আৰু আজি আমি বিশেষকৈ মিডিভেল আসাম হিষ্ট্ৰীৰ ওপৰত আমি কিছু কুৱেশ্যন কৰিম। ইয়াৰ লগতে এনেকৈ গৈ আমি থ্ৰু মিক্স আপ মিডিভেল হওক আৰু আমাৰ এই লেকচাৰখিনিৰ জৰিয়তে আমাৰ মডাৰ্ণ অসম হওক, এই সকলোখিনিৰ বিষয়ে আমি কি কৰিম জানিম। আৰু ইয়াৰে পিছতে নেক্সট আমাৰ এই যেতিয়া অসমৰ হিষ্ট্ৰীখিনি হ'ব, আমি অসমৰ আৰ্ট এণ্ড কালচাৰ, কোন ৰজাই কি বনাইছিল, কেনেকুৱা ধৰণে বনাইছিল, ক'ত বনাইছিল, তো আৰ্ট এণ্ড কালচাৰ তাৰ ওপৰত আমি এটা MCQ চিৰিজ ষ্টাৰ্ট কৰিম। তো আহক আজিৰ প্ৰথম কুৱেশ্যনটোলৈকে। প্ৰথম কুৱেশ্যনটো হৈছে, তলৰ কোনটো মতবাদৰ অধীনত কছাৰী ৰাজ্য সংযুক্ত কৰা হৈছিল? মানে কছাৰী কিংডম ৱাজ এনেক্সড আণ্ডাৰ হুইচ অফ দি ফলোইং ডক্ট্ৰিন? তো ডক্ট্ৰিন অফ ল্যাপছ, ডক্ট্ৰিন অফ এডমিনিষ্ট্ৰেটিভ ল, ডক্ট্ৰিন অফ ল্যাচেছ আৰু নান অফ দিজ। তো কোনটো আছিল? তো ইয়াৰ এনচাৰটো বহুত চিম্পল, সেইটো হৈছে ডক্ট্ৰিন অফ ল্যাপছ। তো 1828 চনত ডক্ট্ৰিন অফ ল্যাপছৰ অধীনত কাছাৰী ৰাজ্য ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ লগত সংযুক্ত কৰা হৈছিল। তো ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী কি কৰিছিল যে ডক্ট্ৰিন অফ ল্যাপছ ইউজ কৰিছিল। কিহৰ কাৰণে? যে কছাৰী ৰাজ্যক নিজৰ লগত আমাৰ মানে তেওঁলোকৰ অধীনত আনাৰ কাৰণে। ঠিক আছে। তো নেক্সট কুৱেশ্যন, তলৰ কোনটো পৰিঘটনাৰ পৰাই কৃষি উৎপাদন বৃদ্ধিৰ বাবে ইংৰাজে উৎসাহিত কৰি ব্ৰহ্মপুত্ৰ উপত্যকাৰ নদীৰ পাৰত বা চৰ অঞ্চলত পূববংগৰ কৃষকসকলক বসতি স্থাপন কৰিবলৈ আৰম্ভ কৰিলে? তো আপোনাক সুধিছে যে কোনটো ইনচিডেণ্টৰ পৰা, মানে একচুৱেলি কোনটো ইনচিডেণ্টৰ পৰা ইংৰাজসকলে আমাৰ যিটো পূববংগৰ কৃষকসকল আছে তেওঁলোকক চৰ অঞ্চলত বসবাস কৰাৰ কাৰণে কি কৰিছিলে? উৎসাহিত কৰিছিল। তো প্ৰথম অপশ্যনটো আছে 1937 চনত যেতিয়া বাংলা ভাষাক চৰকাৰী ভাষা হিচাপে লোৱা হৈছিল, বংগ বিভাজন 1905 চনত, নে স্বদেশী আন্দোলনত, নে ওপৰৰ এটাও নহয়। তো আপোনাক অপশ্যন দিছে ABCD। 1 নম্বৰটো শুদ্ধ, 2 নম্বৰটো শুদ্ধ, 3 নম্বৰটো শুদ্ধ, নে তিনিওটাই শুদ্ধ। তো আপোনাৰ এনচাৰটো কি হ'ব ইয়াতে? আপোনাৰ এনচাৰটো হ'ব 1 নম্বৰটো, যে 1937 চনত যেতিয়া বাংলা ভাষাক চৰকাৰী ভাষা হিচাপে লৈছিল তেতিয়া কি হৈছে? পূববংগৰ কৃষকসকলক চৰ অঞ্চলত খেতি কৰাৰ কাৰণে উৎসাহিত কৰিছিল ইংৰাজসকলে। তো নেক্সট, হেমকোষৰ বিষয়ে তলৰ কোনটো শুদ্ধ? প্ৰথম, ই অসমীয়া ভাষাৰ অভিধান, মানে ডিক্সনাৰী, প্ৰথম অভিধান। ই দ্বিতীয় অসমীয়া ভাষাৰ অভিধান, নে সংস্কৃত বানানৰ আধাৰত ই প্ৰথম অসমীয়া ভাষাৰ অভিধান? তো আপোনাক সুধিছে হেমকোষৰ মানে ইয়াৰ তলত দিয়া ষ্টেটমেণ্ট তিনিটাৰ কোনটো শুদ্ধ? 1, 2, 3ৰ ভিতৰত। তো এনচাৰটো হ'ব 2 নম্বৰ আৰু 3 নম্বৰটো, অপশ্যন ডি। তো 2 নম্বৰটো কি? ই অসমীয়া ভাষাৰ দ্বিতীয় অভিধান আৰু সংস্কৃত বানানৰ আধাৰত ই প্ৰথম অসমীয়া ভাষাৰ অভিধান। তো হেমকোষ কি একচুৱেলি? হেমকোষ হৈছে সংস্কৃত বানানৰ ওপৰত প্ৰথম অসমীয়া ভাষাভিত্তিক অভিধান। মাইলছ ব্ৰঞ্জ, মনত ৰাখিব, মাইলছ ব্ৰঞ্জৰ যিখন অসমীয়া আৰু ইংৰাজী ভাষাৰ অভিধান আছিল সেইখন আছিল অসমীয়া ভাষাৰ প্ৰথম ডিক্সনাৰী, প্ৰথম অভিধান। ঠিক আছে, মাইলছ ব্ৰঞ্জে লিখা। আৰু হেমকোষৰখন কি আছিল? ছেকেণ্ড আছিল, সংস্কৃতৰ পৰা অসমীয়া। তো নেক্সট, অসম সন্থা বা আসাম এছ'চিয়েশ্যনৰ বিষয়ে কোনটো ভুল? ইয়াতে কোনটো ভুল ষ্টেটমেণ্ট দিয়া আছে সেইটো কৈছে আপোনাক। ভুল ষ্টেটমেণ্টটো মনত ৰাখিব, ইনকাৰেক্ট ষ্টেটমেণ্ট দিছে, ইনকাৰেক্ট বা ভুল ষ্টেটমেণ্টটো দিছে। তো 1903 চনত ইয়াৰ গঠন হৈছিল। অসম সন্থাৰ প্ৰথম অধিৱেশন 1905 চনত ডিব্ৰুগড়ত অনুষ্ঠিত হৈছিল একচুৱেলি। অসম সংঘ 1921 চনত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ লগত একত্ৰিত হৈছিল। গোপীনাথ বৰদলৈ অসম সন্থাৰ প্ৰতিষ্ঠাপক সভাপতি আছিল। তো আপোনাক সুধিছে কোনটো শুদ্ধ? ABCD অপশ্যন দিছে আপোনাক। এই 4টা ষ্টেটমেণ্টৰ ভিতৰত কোনটো শুদ্ধ আপোনাক সুধিছে? তো এনচাৰ হ'ব অনলি 4, 4 নম্বৰটো অকল মানে ভুল। ঠিক আছে, বাকী 3টা শুদ্ধ, চৰি, এই বাকী 3টা শুদ্ধ, এইটো অকল আপোনাৰ কি ভুল। যে প্ৰথমটো কি? 1903 চনত। তো ইয়াৰে আপুনি কনটেক্সটো বুজি চাব, ইয়াৰ পৰা আপুনি এটা ইনফৰমেশ্যন পাই আছে। যদি আপোনালোকৰ নোট বনাই আছে তো ভাল কথা, যে নাই বনোৱা যদি আপোনালোকক যদি PDF-টো লাগে আমাৰ টেলিগ্ৰাম চেনেলটো জইন কৰি ল'ব। ঠিক আছে। তো 1903 চনত কি হৈছিলে? প্ৰথম গঠন হৈছিল। ছেকেণ্ড, অসম সন্থাৰ প্ৰথম অধিৱেশন 1905 চনত ডিব্ৰুগড়ত অনুষ্ঠিত হৈছিল। 3 নম্বৰ, অসম সংঘ 1921 চনত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ লগত একত্ৰিত হৈছিল। তো এই 3টা শুদ্ধ। গোপীনাথ বৰদলৈ কি ইয়াৰে প্ৰতিষ্ঠাপক সভাপতি একচুৱেলি নাছিল। তো অসম সন্থা সংগঠন হোৱাৰ সময়ত প্ৰভাত চন্দ্ৰ বৰুৱা সভাপতি আছিল আৰু জগন্নাথ বৰুৱা উপসভাপতি আৰু মানিক চন্দ্ৰ বৰুৱা
সাধাৰণ সম্পাদক হিচাপে নিৰ্বাচিত হৈছিল তো এই বস্তুটো মনত ৰাখিব কেতিয়াবা আপোনাক কোৱেশ্চন হিচাপত সুধিব পাৰে ঠিক আছে তো নেক্সট তলৰ কোনজন আহোম ৰজাই বৰভূঞাৰ বিদ্ৰোহক মষিমূৰ কৰিছিল which of the following Ahom king cursed the rebellion of বৰভূঞাছ তো বৰভূঞাক একচুয়ালি কোনে মানে হৰাইছিল আৰু এনেকুৱা ক্ষেত্ৰত তো কমলেশ্বৰ সিংহ প্ৰতাপ সিংহ চক্ৰধ্বজ সিংহ নে none of this এর কোনটো তো এনসারটো হ'ব আপোনাৰ প্ৰতাপ সিংহ তো প্ৰতাপ সিংহ একচুয়ালি কোন আছে সেইটো আমি পিছত চাই আছো নেক্সট তলৰ আহোম কোনজন আহোম ৰজাৰ অধীনত পাইক সিস্টেম বুলি কোৱা আত্মীয়তা ভিত্তিক ফয়েড ব্যৱস্থাটো খেল ব্যৱস্থা হিচাপে পুনৰ সংগঠিত কৰা হৈছিল তো কাৰ অধীনত কোনজন আহোম ৰজাৰ অধীনত গদাধৰ সিংহৰ অধীনত শিৱসিংহৰ অধীনত প্ৰতাপ সিংহৰ অধীনত নে অপৰ এটাও নহয় তো এনসারটো হ'ব প্ৰতাপ সিংহৰ অধীনত ঠিক আছে তো নেক্সট আহোম শাসনৰ সময়ত হোলাল গোহাঁই একচুয়ালি হোল নহয় হোলাল গোহাঁই হ'ব লাগিছিল হোলাল গোহাঁই দ্বাৰা পৰিচালিত অঞ্চলটো আছিল তলৰ কোনটো হোলাল গোহাঁই দ্বাৰা পৰিচালিত কোনটো ৰিজন আছিল শদিয়া ৰিজনটো আছিল নগাঁও এণ্ড পাৰ্ট অফ চাৰিদুৱাৰ ৰিজন ডাফলা হিলছ টু ব্ৰহ্মপুত্ৰ ৰিজন নে অপৰ এটাও নহয় হোলাল গোহাঁই কোনটো হেৰি কৰিছিল তো সেইটো আছিল আপোনাৰ নাম্বাৰ বি নগাঁও আৰু পাৰ্ট অফ চাৰিদুৱাৰ ৰিজনত তো একচুয়ালি এইটো হোলাল গোহাঁইৰ অলপ বিষয় চাব ধনশিৰিৰ পশ্চিমে নগাঁৱৰ সংলগ্ন অঞ্চলটোত মৰাংগীখোৱা গোহাঁই প্ৰশাসন কৰিছিল 1526 চনত কছাৰী ৰাজ্যৰ পৰা অধিগ্ৰহণ কৰা হয় আৰু বৰফুকনৰ মুখ্য কাৰ্যালয় গুৱাহাটীলৈ স্থানান্তৰিত হোৱাৰ পিছতে হোলাল গোহাঁইয়ে নগৰৰ এটা বৃহৎ অংশ আৰু চাৰিদুৱাৰৰ এটা অংশ প্ৰশাসন কৰিছিল ঠিক আছে তো নেক্সট তলৰ কোনজন আহোম ৰজাক বুঢ়া ৰজা বুলিও জনা গৈছিল প্ৰতাপ সিংহ গদাধৰ সিংহ নে ৰামধ্বজ সিংহ নে শিৱসিংহ তো এনসাৰটো বহুত সিম্পল প্ৰতাপ সিংহ তো প্ৰতাপ সিংহ একচুয়ালি আছিল প্ৰতাপ সিংহ আছিল সুচেংফাক আমি কি বা প্ৰতাপ সিংহ 1545 পৰা 1641 লৈকে ৰাজত্ব কৰিছিল ৰাজত্ব কৰিছিল তো আহোম ৰাজ্যৰ 17তম আৰু অন্যতম বিশিষ্ট ৰজা আছিল ৰজা হোৱাৰ সময়ত তেওঁৰ বয়স বৃদ্ধি হোৱাৰ বাবে তেওঁক বুঢ়া ৰজা বা পুৰণি ৰজা বুলিও কোৱা হয় তেওঁ ৰাজত্ব কালত পশ্চিমলৈ আহোম ৰাজ্যৰ সম্প্ৰসাৰণ আহোম মোগল সংঘাতৰ আৰম্ভণি মমাই তামুলী বৰবৰুৱাৰ দ্বাৰা পৰিকল্পিত বিস্তাৰিত পাইক ব্যৱস্থা আৰু পুনৰ অভিমুখী গাঁৱৰ অৰ্থনীতিৰে ৰাজ্যখনৰ পুনৰ্গঠন ঘটে পশ্চিমলৈ তেওঁৰ সম্প্ৰসাৰণৰ সময়ত হৈছে তেওঁ সৃষ্টি কৰা নতুন কাৰ্যালয় দুটা এটা হৈছে বৰবৰুৱা আৰু বৰফুকন তো বৰবৰুৱা আৰু বৰফুকন উপাধি কোনে লৈছিল তে সেই নতুন কাৰ্যালয় দুটা কাৰ আছিল কোনে কৰিছিল প্ৰতাপ সিংহই কৰিছিল এইটো আপোনাৰ এটা ইনফৰমেশ্যন কোচৰাজৰ শাসনকালৰ সময়ত বা শাসকসকলৰ সময়ত সৈতে তেওঁ গঢ়ি তোলা মিত্ৰতাৰ ফলত গঠন হয় যিয়ে মোগল সম্প্ৰসাৰণ সফলতাৰে বিফল কৰে তো সৃষ্টি কৰা প্ৰশাসনিক গাঁথনি 1826 চনত আহোম ৰাজ্যৰ অন্ত পৰালৈকে জীয়াই আছিল তো বহুত ইম্পৰ্টেণ্ট বস্তু তো আমি হিষ্ট্ৰীখন এনেকুৱা ধৰণে বুজাৰ চেষ্টা কৰি আছো য'ত আমি কুৱেশ্যন আৰু লগতে তাতে জড়িত ৰজা আৰু তাৰ লগত জড়িত কিছুমান ইনচিডেণ্ট আমি আমাৰ লগত হেৰি কৰিম ঠিক আছে তো পাইক ব্যৱস্থাৰ বিষয়ে সুধিব কোনে হেৰি কৰিছিল মমাই তামুলী বৰবৰুৱা আছিল নহয় জানো বৰবৰুৱা আৰু বৰফুকন কোনে হেৰি কৰিছিল প্ৰতাপ সিংহ তো এনেকুৱা ধৰণৰ কিছুমান ইম্পৰ্টেণ্ট কি আছে আমাৰ এই কুৱেশ্যনবিলাকৰ লগত কিছুমান যদিও কুৱেশ্যনত নাই ষ্টিল আপোনাৰ ইনফৰমেশ্যনত আছে ঠিক আছে তো নেক্সট তলৰ কোনজন আহোম ৰজাই মুদ্ৰা ব্যৱস্থা প্ৰৱৰ্তন কৰিছিল প্ৰতাপ সিংহ গড়গঞা ৰজা খোৰা ৰজা নে শিৱসিংহ সিম্পল এনসাৰ গড়গঞা ৰজাই কৰিছিল আৰু গড়গঞা ৰজা কোন আছিল শুক্লাংমুং কি যে মধ্যযুগীয় অসমৰ আহোম ৰাজ্যৰ এজন ৰজা আছিল যেহেতু তেওঁ গড়গাঁৱত ৰাজধানী প্ৰতিষ্ঠা কৰিছিল যিখন টুংকীয়া ৰজা প্ৰতিষ্ঠা পৰ্যন্ত আহোম ৰাজ্যৰ ৰাজধানী হৈ থাকিব বা আছিল একচুৱেলি সেয়ে তেওঁক বুৰঞ্জীসকলৰ গড়গঞা ৰজা বুলি কোৱা হয় বুৰঞ্জীত তেওঁক গড়গঞা ৰজা বুলি কোৱা কাৰণ গড়গাঁৱত ৰাজধানী প্ৰতিষ্ঠা কৰিছিল ঠিক আছে একচুৱেলি তেওঁৰ নামটো কি শুক্লাংমুং ঠিক আছে তো কেতিয়াবা সুধিব পাৰে শুক্লাংমুঙৰ আন এটা নাম কি হিচাপে জানো গড়গঞা ৰজা ঠিক আছে তো আৰু এটা ইনফৰমেশ্যন যে তেওঁৰ ৰাজত্ব কালতে মাধৱদেৱ আৰু শংকৰদেৱৰ জয় হৰিক বন্দী কৰি হৰিক মৃত্যুদণ্ড দিয়া হৈছিল যাৰ ফলত শংকৰদেৱৰ আহোম ৰাজ্যৰ পৰা বিদায় ঘটিছিল ঠিক আছে সেইটো কাৰ দিনত আছিল শুক্লাংমুং মানে গড়গঞা ৰজাৰ দিনত আছিল নেক্সট কোন আহোম ৰজাৰ শাসনকালত গড়গাঁৱত টেংকি বা পুখুৰী খনন কৰি নগা আলি নিৰ্মাণ কৰা হৈছিল
গড়গয়া ৰজাৰ দিনত, প্ৰতাপ সিংহৰ দিনত, গদাধৰ সিংহৰ দিনত নে খৰা ৰজাৰ দিনত? ভেৰি ভেৰি চিম্পল, এনচাৰটো গম পাই গৈছে আপুনি অলৰেডি, গড়গয়া ৰজাৰ ক্ষেত্ৰত। ঠিক আছে, তো শুক্লাংমুঙে কপিলী নদীৰ উপত্যকাৰ বড়ো ভূঞাক ৰাজধানীৰ ওচৰলৈ লৈ গৈ কাছাৰী ৰাজ্যৰ পৰা দখল কৰা অঞ্চলসমূহৰ ওপৰত ৰাজ্যৰ আধিপত্য সুদৃঢ় কৰিছিল। 1546 চনত কৌশনাপতি চিলাৰায়ে ৰাজ্যখন আক্ৰমণ কৰি ব্ৰহ্মপুত্ৰ নদীৰ উত্তৰ পাৰত নিজৰ ভাতৃ গোসাই কমল আৰু এইদৰে গোসাই কমল আলি বুলি কোৱা হয় দেই। তো গোসাই কমলে গোপনে নিৰ্মাণ কৰা এটা পথেৰে আগবাঢ়ি গৈ ব্ৰহ্মপুত্ৰ নদীৰ উত্তৰ পাৰত বৰ্তমানৰ উত্তৰ লখিমপুৰ জিলাৰ নাৰায়ণপুৰত শিবিৰ স্থাপিত কৰিছিল আৰু শুক্লাংমুঙে উত্তৰ পাৰৰ পৰা সেই কৌশানা বাহিনীক আঁতৰাবলৈ সক্ষম হৈছিল। ঠিক আছে, তো এইটো এটা এক্সট্ৰা। গোসাই কমল আলি কাৰ লগত জড়িত যদি কোৱা হয় তেতিয়াহ'লে আপুনি ক'ব পাৰিব যে গড়গয়া ৰজাৰ দিনত আছিল। ঠিক আছে, আৰু আদাৰৱাইজ আপোনাৰ চিলাৰায়ৰ লগত জড়িত বুলি সুধিব পাৰে, চিলাৰায় কোন আছিল? তো এনেকুৱা ধৰণে আমি সেইবিলাক কুৱেশ্যন আহিব নেক্সট পাৰ্টত, বাট আমি আপোনালোকক কি এটা ইনফৰ্মেশ্যন আমাৰ কুৱেশ্যনৰ লগত দিবলৈ চেষ্টা কৰি আছোঁ যাতে হিষ্ট্ৰীখন বুজিবলৈ আপোনালোকৰ ইজি হয়। নেক্সট, তলৰ কোনজন আহোম ৰজাই প্ৰথমে স্বৰ্গদেউ উপাধি গ্ৰহণ কৰিছিল? দিহিঙীয়া ৰজা, বুঢ়া ৰজা, শিৱসিংহ নে গদাধৰ সিংহ? চিম্পল এনচাৰ, দিহিঙীয়া ৰজা। আমি অলৰেডি জানো, বাট দিহিঙীয়া ৰজাৰ বিষয়ে অলপ জানো আমি আজি। তো অসম মধ্যযুগীয় ইতিহাসৰ শিখৰত শাসন কৰা আহোম ৰাজ্যৰ অন্যতম বিশিষ্ট আহোম ৰজা আছিল চুহুংমুং, আৰু চুহুংমুঙে কি আছিল? প্ৰথম দিহিঙীয়া ৰজা। তো এইটো এটা আমাৰ ইনফৰ্মেশ্যন। তো দিহিঙীয়া ৰজা কোন আছিল? চুহুংমুং একচুৱেলি, আৰু চুহুংমুঙকে কি বুলি জনা যায়? দিহিঙীয়া ৰজা। তো বহুত ধৰণে কুৱেশ্যন সুধিব পাৰে। আৰম্ভণিৰ আহোম শাসনৰ পৰা বিচ্ছিন্ন হৈ তেওঁৰ ৰাজত্ব কালত তেওঁ ৰাজ্যত বহুজাতিক ৰাজনীতি প্ৰতিষ্ঠা কৰে। একচুৱেলি এইটো ক'ব বিচাৰিছে যে আহোমসকলৰ যিটো এটা এনচেষ্ট্ৰেল এটা মানে ছিষ্টেম আছিল, সেই ছিষ্টেমৰ পৰা তেওঁ কি হৈছিল? অলপমান বিপৰীত দিশত গৈ কিনে তেওঁ মাল্টি এথেনিক এটা পলিটি ছিষ্টেম ষ্টাৰ্ট কৰিছিল। ঠিক আছে, তো তেওঁৰ অধীনতে চুতীয়া আৰু ডিমাচা ৰাজ্যৰ অধীন কৰি চুকাফাৰ পিছত প্ৰথমবাৰৰ বাবে আহোম ৰাজ্য বহু পৰিমাণে সম্প্ৰসাৰিত হয়। মুছলমানৰ আক্ৰমণৰ বিৰুদ্ধেও তেওঁৰ সফলতাৰে নিজৰ ৰাজ্য ৰক্ষা কৰিছিল। প্ৰথমে বৰৰুদ্ৰী নামৰ এজন সেনাপতি, আৰু মনত ৰাখিব বৰৰুদ্ৰীৰ কাৰ দিনত আক্ৰমণ কৰিছিল? দিহিঙীয়া ৰজা, চুহুংমুঙৰ সময়ত। আৰু কোন আছিল? তুৰবাক খান আছিল কাৰ দিনত? আপোনাৰ দিহিঙীয়া ৰজাৰ দিনত আক্ৰমণ কৰিছিল। তো তেওঁৰ সময়ত খেন বংশৰ পতন ঘটে আৰু কমতা ৰাজ্যত কোচ বংশৰ আহৰণ কৰে। তেওঁৰ সেনাপতি তনখমে মুছলমানক খেদি পঠিয়াইছিল কৰতৰীয়া নদীলৈকে। তো পূৰ্বৰ কামৰূপ ৰাজ্যৰ পশ্চিম সীমা আহোম সামৰিক বাহিনী এটা সংগ্ৰহ কৰা 600 বছৰ, আটাইতকৈ মানে পশ্চিমৰ ফালে এই 600 বছৰৰ আহোমে যিমান ৰাজত্ব কৰিছিল আটাইতকৈ বেছি দিহিঙীয়া ৰজাৰ সময়তে পশ্চিমৰ ফালে যিমানখিনি বাউণ্ডাৰী আছিল সেই বাউণ্ডাৰীটো কি বাঢ়ি গৈছিল কাৰ দিনত? দিহিঙীয়া ৰজাৰ দিনত। ঠিক আছে, তো মনত ৰাখিব স্বৰ্গদেউ উপাধি গ্ৰহণ কৰা প্ৰথম আহোম ৰজা কোন আছিল? চুহুংমুং বা দিহিঙীয়া ৰজা। নেক্সট, আহোম ৰাজ্যৰ সময়ত তলৰ কোনজন প্ৰকাৰৰ সেনাপতিক ভিতুৰপাল ফুকন উপাধি দিয়া হৈছিল? কুৱেশ্যনটো একচুৱেলি যদি কেতিয়াও পঢ়া নাই, কুৱেশ্যনটো বহুত টান নহয়। ভিতুৰপাল ফুকন একচুৱেলি কোন কেইজন সেনাপতিক কোৱা হৈছিল বা কেনেধৰণৰ ট্ৰুপছবিলাকক কোৱা হৈছিল? চিম্পল। তো প্ৰথমটো দিয়া আছে ট্ৰুপছ ডেট গাৰ্ডেড দি চৰাইদেউ ৰিজিয়ন। চৰাইদেউ ৰিজিয়নটো যিবিলাক সেনানীয়ে ৰক্ষা কৰিছিল তেওঁলোকক। ট্ৰুপছ ডেট ৰেছপনচিবল ফৰ ইণ্টাৰনেল ছিকিউৰিটি অফ দি কিংডম। যিবিলাক সেনানীয়ে আপোনাৰ ইণ্টাৰনেল ছিকিউৰিটি ৰক্ষা কৰিছিল এটা ৰাজ্যৰ আণ্ডাৰত, তেওঁলোকক কৈছিল নে হাউচ হোল্ড ট্ৰুপছ ডেট গাৰ্ডেড দ্য কিং, নে ঘৰতে থাকি যিসকলে ৰজাক ৰক্ষা কৰিছিল, ৰজাৰ ৰক্ষাবেক্ষণ দিছিল, নে অপৰৰ এটাও নহয়? এনচাৰটো বহুত চিম্পল, এনচাৰটো হৈছে চি, যে যিবিলাকে ঘৰত থাকি বা ৰজাৰ মহলত থাকি ৰজাক কি কৰিছিল? গাৰ্ড কৰিছিল। তেনেকুৱা ধৰণৰ ট্ৰুপবিলাকক বা সেনানীবিলাকক কি কৈছিল? ভিতুৰপাল ফুকন। নেক্সট, আহোম ৰাজ্যৰ সময়ত তলৰ কোনটো অঞ্চল বৰপাত্ৰ গোহাঁইৰ দ্বাৰা পৰিচালিত হৈছিল? তো বৰপাত্ৰ গোহাঁইৰ দ্বাৰা কোনটো মানে ঠাই, কোনখিনি জেগা আমাৰ কি কৰিছিল? শাসন কৰিছিল বা পৰিচালিত কৰিছিল? নগাঁও ৰিজনখিনি, শদিয়া ৰিজনখিনি, দফলা হিলছ টু ব্ৰহ্মপুত্ৰখিনি, নে অপৰ এটাও নহয়? এনচাৰটো হ'ব দফলা হিলছ টু ব্ৰহ্মপুত্ৰলৈকে। কোনে কৰিছিল? বৰপাত্ৰ গোহাঁইৰ সময়ত এইখিনি ৰাজত্ব কৰিছিল। তো বৰপাত্ৰ গোহাঁই একচুৱেলি আছিল কি? বৰপাত্ৰ গোহাঁই আছিল আহোম ৰাজ্যৰ 3জন মহান গোহাঁই, ঠিক আছে, ভিতৰত তৃতীয়জন। 1527 চনত কনচেঙক প্ৰথম বৰপাত্ৰ গোহাঁই হিচাপে গঢ়ি তোলাৰ সময়ত চুহুংমুং দিহিঙীয়া ৰজাই এই পদৰ সৃষ্টি কৰিছিল। তো কোনে কৰিছিল বৰপাত্ৰ গোহাঁই? চুহুংমুং। নাম বানানটো বুলিছে, চুহুংমুঙে কৰিছিল, যাক আমি দিহিঙীয়া ৰজা বুলিও জানো।
আৰু এই পৰা সৃষ্টি কৰিছিল আৰু তেতিয়া বৰবৰুৱা বৰফুকন আছিল তো তেতিয়া সেইখিনি সময়ত তেওঁলোকে অপোজ কৰিছিল যদিও সুহুংমুঙে কি কৰিছিল এষ্টাব্লিছ কৰিছিল এই বৰপাত্ৰ গোহাঁই উপাধিটো বুৰঞ্জী শব্দটোৰ আক্ষৰিক অৰ্থ তলৰ কোনটো এ ষ্ট'ৰ ডেট টিচেছ দি ইগনোৰেণ্ট যিয়ে অজ্ঞানক শিকায় এটা ষ্ট'ৰ এটা সংগ্ৰহালয় যিয়ে অজ্ঞানীবিলাকক শিকায় নে বি অফিচিয়েল ৰেকৰ্ড অফ কিংডম নে অফিচিয়েল ৰেকৰ্ড ৰাখা এটা হেৰি নথিপত্ৰ মাত্ৰ হয় নে হিষ্টৰিকেল ক্ৰনিকেল নে হিষ্টৰিকেল যিটো হেৰি আছে আমাৰ হিষ্টৰিকেল ইভেণ্টছবিলাক যে আছে তো সেইবিলাকৰ ওপৰত যিবিলাকে আপোনাৰ লিখে সেই লিখাখিনিকে বুৰঞ্জী বুলি কয় নে ওপৰৰ এটাও নহয় তো এনচাৰটো হ'ব এ ষ্ট'ৰ ডেট টিচেছ দি ইগনোৰেণ্ট যিয়ে অজ্ঞানীক শিকায় সেইটোকে বুৰঞ্জী বুলি কয় ঠিক আছে তো এইটো আগৰটো হৈ গৈছে তো একচুৱেলি বুৰঞ্জী মানে মিনিংটো হৈছে বুৰঞ্জী মানে মিনিংটো এইটো যে যিয়ে এটা ষ্ট'ৰ যিয়ে আমাৰ ইগনোৰেণ্ট যিবিলাক ইগনোৰেণ্ট মিনছ যিবিলাক অজ্ঞানী মানুহক শিকায় তাকে আমি বুৰঞ্জী বুলি কওঁ ঠিক আছে তো আকৌ আহিছে সেম কুৱেশ্যন আহিছে ওকে নো প্ৰব্লেম আচ্ছা তো ইয়াতে বুৰঞ্জীৰ শব্দ অৰ্থ দিয়া আছে বু মানে অজ্ঞান ব্যক্তি ৰণ মানে হৈছে টিচ যি শিকায় আৰু জি মানে হৈছে ষ্ট'ৰ এইটো কি ভাষাত টাই ভাষাত ওকে তো বুৰঞ্জী দুই প্ৰকাৰৰ আছিল এটা আছিল অফিচিয়েল যিবিলাক ৰাজ্যই এটা বুৰঞ্জী ৰাখিছিল আৰু আনটো পৰিয়ালবিলাকে মানে ৰজাৰ পৰিয়ালবিলাকে বুৰঞ্জী লিখিছিল এটা আৰু ৰাজ্যিক হিচাপত চৰকাৰী হিচাপত মানে এটা অফিচিয়েল হিচাপত কি কৰিছিল বুৰঞ্জী লিখা হৈছিল ঠিক আছে দুই প্ৰকাৰৰ আছিল তো নেক্সট ইমান বাৰ আহিছে কুৱেশ্যনটো ওকে তো যোৱা ক্লাছৰ এটা আপোনালোকৰ ওচৰত মানে কিমান মেমৰিটো ব্ৰাছ আপ কৰোঁ অলপ ঠিক আছে তো নিধানপুৰ তামৰ শিলালিপিৰ বিষয়ে তলৰ কোনটো শুদ্ধ ই বৰ্মন বংশ বৃক্ষ প্ৰদান কৰে মানে ফেমিলি ট্ৰী ওকে ফেমিলি ট্ৰীটো দিয়ে লগতে বৰ্মন বংশই ব্ৰাহ্মণক প্ৰদান কৰা ভূমিৰ সবিশেষ নে বৰ্মন বংশৰ দ্বাৰা যুদ্ধৰ তালিকা তলৰ কোনটো নিধানপুৰ তামৰ শিলালিপিত পোৱা যায় 1 নম্বৰটো 2 নম্বৰটো নে 3 নম্বৰটো এনচাৰটো হ'ব C2 যে 1 আৰু 2টো বৰ্মন বংশৰ যেটো ফ্যামিলি ট্রি আছে হেতু জানো আৰু বৰ্মন বংশৰ ব্ৰাহ্মণসকলক প্ৰদান কৰা ভূমিৰ সবিশেষ তাতে আমি পাওঁ তো নিধানপুৰ শিলালিপিটো তামৰ শিলালিপিটো 1912 চনত 19 ডিসেম্বৰত হৈছিল তো এটো মনত ৰাখিব কেতিয়াবা এটো ইভেন্টুৱেলি খুদি দিব পাৰে তো বাংলাদেশৰ কত চিলেট নামৰ ঠাইত যত পঞ্চখণ্ড নিধানপুৰ গত আৱিষ্কাৰ কৰা হৈছিল ঠিক আছে তো নেক্সট বৰ্মন বংশৰ সময়ত তলৰ কোনটো ভাষা সাধাৰণ ভাষা কোনবোৰ ভাষা পালি সংস্কৃত অসমীয়া সংস্কৃত আৰু কামৰূপী প্ৰকৃত নে পালি আৰু কামৰূপী বোৰিং এটো হ'বই নোৱাৰে পালি ভাষাটো নাছিল পালি ভাষা নাছিল ঠিক আছে অসমীয়া আৰু সংস্কৃত তেতিয়াতো অসমীয়া ভাষাৰ প্ৰচলন আছিল কোনটো হ'ব সংস্কৃত ভাষা আৰু কামৰূপী প্ৰকৃত তো নেক্সট আচ্ছা এটো আগৰ পৰা আহিছে কোৱেশ্চনটো ওপৰত আছে ওকে নাগাজাৰি খনিকৰগাঁও ৰক ইনস্ক্ৰিপশন বিলংস টু দি পিৰিয়ড অফ হুইচ ডাইনেষ্টি আমাক কোৱেশ্চনটো দিছে যে নাগাজাৰি খনিকৰগাঁও ৰক ইনস্ক্ৰিপশনটো নাগাজাৰি খনিকৰগাঁও শিলালিপিটো কোনটো বংশৰ লগত জড়িত বৰ্মন বংশ পালাডংক লেটচাৰ ডাইনেষ্টি নে অপাৰেটা নহয় সিম্পল বৰ্মন ডাইনেষ্টিৰ লগত জড়িত ঠিক আছে তো এইখিনি আছিল আজি আমাৰ হেৰি তো আচ্ছা গোলাঘাট জিলা নাগাজাৰি অঞ্চলত 1972 চনত আৱিষ্কাৰ হোৱা পঞ্চম শতিকাৰ ভূমি অনুদানৰ শিলালিপি নাগাজাৰি খনিকৰগাঁও শিলালিপি এই শিলালিপি পূব ব্ৰাহ্মী লিপিত লিখা হৈছিল মনত ৰাখিব এটো যে নাগাজাৰি খনিকৰগাঁও ইনস্ক্ৰিপশনটো ক'ত লিখা হৈছে ব্ৰাহ্মী লিপিত লিখা হৈছিল ঠিক আছে আজি আমাৰ একচুয়ালি তিনিটা কোৱেশ্চন মিস হৈ গৈছে ৰিজনটো মাস স্লাইডত তিনিটা কোৱেশ্চন সেম হৈ গৈছে তো এই তিনিটা কোৱেশ্চন আমি নেক্সট ক্লাছত আমি তিনিটা কোৱেশ্চন মিলাই দিম বা প্ৰবলেম নাই তো আজি আমাৰ 17টা কোৱেশ্চন আমি চালো তো আশা কৰো আমাৰ ভিডিওটো ভাল লাগিছে আৰু যদি ভাল লাগিছে আমাৰ চেনেলটো লাইক সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে অহা ক্লাছত আকৌ লগ পাম আৰু তেতিয়ালৈকে আপোনালোকক বেষ্ট অফ লাক বহুত বহুত ধন্যবাদ